হেল্ল' বন্ধুসকল, আশা কৰোঁ নিশ্চয় সকলোৱে ভাল মৰালম আৰু আপোনালোকে চাই আছে টেক চেনেল বন্ধুসকল। আপোনালোকৰ মাজত এটা বহুতে ভাল খবৰ লৈ আহিছোঁ, কিয়নো ইণ্ডিয়ান ৰেলৱেত চাকৰি ওলাইছে। তো বন্ধুসকল, মেট্ৰিক পাছ হ'লে আপুনি আবেদন কৰিব পাৰিব এই চাকৰিৰ বাবে। বন্ধুসকল, এটা ইণ্টাৰেষ্টিং কথা হ'ল, কোনো ধৰণৰ এক্সাম বা ইণ্টাৰভিউ দিব নালাগে। এক্সাম বা ইণ্টাৰভিউ নিদিয়াকৈ আপুনি এই ইণ্ডিয়ান ৰেলৱেত চাকৰি পাব পাৰে। ইয়াৰ সবিশেষ বিস্তাৰিত জনাম এইটো ভিডিঅ'ৰ জৰিয়তে, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। বন্ধুসকল, ইয়াতে উল্লেখ কৰিছে ৰেলৱে RRC NER এপেণ্ডিক্স ৰিক্ৰুইটমেণ্ট ডিটেইলছ, যিটো 2000 হয়। ইয়াতে অৰ্গেনাইজেশ্যন নেম দিয়া আছে ৰেলৱে ৰিক্ৰুইটমেণ্ট চেল অৰ্থাৎ RRC। এপ্লাই প্ৰচেছ অনলাইনৰ যোগে আপুনি এপ্লাই কৰিব পাৰিব। এপ্লাই লাষ্ট ডেট দিয়া আছে 2/8/23 অৰ্থাৎ আগষ্ট মাহৰ 2 তাৰিখলৈকে আপুনি এপ্লাই কৰিব পাৰিব। ঠিক আছে বন্ধুসকল, টোটেল পোষ্ট দিয়া আছে 1104টা। পোষ্ট নেম হ'ল এপেণ্ডিক্স, যিটো আপোনালোকে এপ্লাই কৰিব বিচাৰে ইয়াৰ পোষ্ট নেম হ'ল এপেণ্ডিক্স। ঠিক আছে বন্ধুসকল, প্ৰপাৰ্টি ইয়াতে উল্লেখ কৰিছে ৰেলৱে RRC NER এজ লিমিট। এজ লিমিটটো দিয়া আছে মিনিমাম এজ 15 ইয়াৰ্ছ এণ্ড মেক্সিমাম এজ 24 ইয়াৰ্ছ, অৰ্থাৎ 15ৰ পৰা আপুনি 24 বছৰ পৰ্যন্তলৈ আপুনি ইয়াতে এপ্লাই কৰিব পাৰিব। তলত চাওক এজ ৰিলেক্সন দিয়া আছে, যদি আপুনি OBC বা ST হয়, অন্য কাষ্টৰ হয়, তেতিয়াহ'লে আপুনি এজ ৰিলেক্সন পাব 2 বা 3 বছৰলৈ। তো এপ্লিকেশ্যন ফিজৰ বিষয়ে যদি ক'ব বিচাৰোঁ, ইয়াতে উল্লেখ কৰিছে চাওক UR OBC 100 টকা ফিজ লাগিব। অন্য যিসকল কাষ্টমাৰ আছে ST HC PW বা উমেন, সেইসকলক কোনো ধৰণৰ পে'মেণ্ট কৰিব নালাগে, নিলতে হৈ যাব। পে'মেণ্ট মোড অনলাইনৰ যোগেদি আপুনি পে'মেণ্ট কৰিব পাৰিব। ইয়াতে ইম্পৰ্টেণ্ট ডেটছ এপ্লাই অনলাইন, ইয়াতে ডেট উল্লেখ কৰিছে এপ্লিকেশ্যন ষ্টাৰ্ট ডেট 3/7/2023 অৰ্থাৎ 3 তাৰিখৰ পৰা আৰম্ভ হৈছে, আৰু এপ্লিকেশ্যন লাষ্ট ডেট আগষ্ট মাহৰ 2 তাৰিখলৈ আপুনি এপ্লাই কৰিব পাৰিব। ঠিক আছে বন্ধুসকল, ইয়াতে কৈছে যে ৰেলৱে NER এপেণ্ডিক্স ৰিক্ৰুইটমেণ্ট ভেকেঞ্চি ডিটেইলছ। ইয়াতে যিহেতু 1104টা পোষ্ট ওলাইছে, তাৰে বিভিন্ন বিভাগত চাকৰি আছে, তো বিভাগকেইটা ইয়াতে দিয়া আছে, আপোনালোকে এবাৰ পঢ়ি চাব। ঠিক আছে, তাৰপিছত হ'ল ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন। তো বন্ধুসকল, এইটো এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ মিনিমাম 10 পাছ হ'ব লাগিব। লগতে আপোনাৰ যিটো 10 পাছ মাৰ্কশ্বিট আছে, তাতে আপোনাৰ 50% হ'ব লাগিব, তেতিয়াহে আপুনি এপ্লাই কৰিব পাৰিব বা আপোনাক চিলেকশ্যন কৰা হ'ব। মিনিমাম 50% লাগিব। ঠিক আছে বন্ধুসকল, তাৰপিছত আছে ইয়াতে RRC NER এপেণ্ডিক্স চিলেকশ্যন প্ৰচেছ। এইটো ইণ্টাৰেষ্টিং হয়, কোনো ধৰণৰ এক্সাম বা ইণ্টাৰভিউ নিব নালাগে। আপোনালোকৰ জাষ্ট মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট চাই আপোনালোকক চিলেকশ্যন কৰা হ'ব। আপোনাৰ মাৰ্কশ্বিটৰ 50% হ'ব, পাৰ্চেণ্টেজৰ ওপৰত ভিত্তি কৰি আপোনাক চিলেক্ট কৰা হ'ব। ঠিক আছে বন্ধুসকল, আজিৰ ভিডিঅ'ত এইখিনি জনাবলৈ আছিল। যদি কোনোবা ইণ্টাৰেষ্টিং আছে, তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰিব। সেই লিংকটো মই ডেছক্ৰিপশ্যনত দি থ'ম, তাৰ পৰা আপুনি এপ্লাই কৰিব পাৰিব। আজিৰ ভিডিঅ' এইখিনিতে জনাবলৈ আছিল। ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক কৰিব, আৰু এনেকুৱা সমূহ নতুন ভিডিঅ' পোৱাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব। আজিৰ কাৰণে ৰাখিছোঁ, পৰৱৰ্তী ভিডিঅ'ত লগ পাম। জয় অসম।